Kopili College boycotted Teachers' Day in demand for provincialization of these colleges. Today is Teachers' Day, we all know that. But we came to celebrate our Teachers' Day in our college, but we are not succeeded to celebrate. Because there are some demands of our teachers, but the government doesn't take any rule on the demands. So I request and we all request that the government take an action on that. Thank you. Today, 5th September, Teachers' Day celebration was completely boycotted in Keroni Kopili College and Hawargat colleges. To fulfill their demand of provincialization of these colleges, if the government did not listen to the demand of colleges, then it will take another step. Dukhor bishoy je 5th September of gutei dekhote shikshak dibok palon kori ase aru aji ami Kopili College aru Hawargat College ei dukhon college karbiang logot teacher day tu boycott korisu Boycott kuri sehi karne je sarkaror jitu obohela sarkaror jitu negligence shikshak gurutwa nidiya ami dekhibole paisu রাজ্য সরকারে হোক বা আমার অটোনমাস কাউন্সিল সরকারে হোক বহুতবার আমি আবেদন নিবেদন করিলো বহুতবার আমি তেখের লগত উসরত গলো বিভিন্ন এমএলএ হোক আমার বা কার্বিলংৰ পৰা জি মন্ত্রী আছে মন্ত্রীক লগ করিলো আমার সিএম বা ইএম সকল সকলকে লগ করিলো লগ করা পিছতো তেখের লোকে আমাক প্রতিশ্রুতি দিছে দিছিল যে আমি প্রভিন্সিয়ালাইজ করিম বা এই ক্ষেত্রত আমি স্টেপ লম বা স্টেট গভর্নমেন্টক আমি লিখিম দাবি জনাম কিন্তু তেনেকুৱা দেখি পোৱা নগ'ল অলৰেডি 2011 চনৰ পৰা 2-3 বাৰ ভেঞ্চাৰ ইনষ্টিটিউচন প্ৰভিঞ্চিয়েলাইজ একখন সংশোধন হৈ গ'ল সংশোধন হোৱাৰ সত্ত্বেও আমাৰ কাৰ্বি আংলঙৰ কলেজ ইমান ডাঙৰ ডিষ্ট্ৰিক্ট দুখন ডিষ্ট্ৰিক্ট ইমান ডাঙৰ ডিষ্ট্ৰিক্ট য'ত নেকি মাত্ৰ 4খন কলেজ প্ৰভিঞ্চিয়েলাইজ হৈ গ'ল 2013 পৰা ইফেক্টিভ হৈ গ'ল তাৰ পিছত কিন্তু কোনো কলেজ প্ৰভিঞ্চিয়েলাইজ হোৱা নাই রয়েছো আর যদি আপনি চাই এটা ওয়েস্ট কার্বি আংলং এটা ইমান ডাঙৰ ডিষ্ট্ৰিক্ট মাত্র এখন কলেজ প্রভিন্সিয়ালাইজ হৈছে ডংকা কলেজ আর ইমান ডাঙৰ এটা ডিষ্ট্ৰিক্টত এখন কলেজ নাই আজি দুখৰ বিষয় বেলেগ রাজ্য যদি আমি দেখা পাওঁ এখন ডিষ্ট্ৰিক্টত 7-8, 10, 15 কলেজ থাকে কার্বি আংলং নাই এটা কলেজ এই কোনো ইয়াত সরকারের ইনিশিয়েটিভ দেখা নগল এই দুখীয়া লৰা ছোৱালী এই অঞ্চল লৰা ছোৱালীও ইয়াৰ লগে লগে অবহেলিত হৈছে বা তেওঁলোক পিছপৰি গৈছে প্লাছ আমাৰ শিক্ষকসকলেও বঞ্চিত হৈ আছোঁ আজি বছৰ বছৰ ধৰি বিনা বেতনে খাটি সেইটো আমাৰ কাৰণে আপোনালোকে আজি এই কাৰ্যসূচীটো গ্ৰহণ কৰিছে ঠিক আছে কি থাকিব আমি আগতেও আমি ডিফু শ্যামচুৰিংটি মেমৰিয়েল পাৰ্কত আমি এনেকুৱা 5th ছেপ্টেম্বৰৰ দিনাই আছিলোঁ বোলে সেইদিনাখন আমি ধৰ্ণা মাৰিছিলোঁ তাৰপাছত কোনো আমি সঁহাৰি পোৱা নাই আজিলৈকে কোনো পোৱা নাই কিন্তু আমাৰ এটা কাৰ্বি আংলং ভেঞ্চাৰ কলেজ এছ'চিয়েশ্যন বুলি আমাৰ এটা এছ'চিয়েশ্যনো আছে কিন্তু এই ভেঞ্চাৰ কলেজ এছ'চিয়েশ্যনো মানে সকলোখিনি মানে একত্ৰিত হৈ পেলাই আমি আগন্তুক দিনত যদি এনেকাই যদি হৈ থাকে যে কাৰ্বি আংলং জুৰিষ্ডিকশ্যনৰ ভিতৰত মানে যি হায়াৰ এডুকেশ্যনৰ কথাই কওঁ কলেজৰ কথা কৈ আছোঁ মই কলেজখিনি মেক্সিমাম কলেজ লাংহিন কলেজ দেওপানী কলেজ ধনশিৰি কলেজৰ বাহিৰে বাকী যিমান কলেজ আছে চব পুৰণি কলেজ হয় চব কলেজকেই মানে অটোনমাস কাউন্সিলে মান্য কৰিব লাগিব আৰু দুখন কলেজ যিখন হাওৰাঘাট কলেজ আৰু কপিলি কলেজ এই দুখন কলেজক প্ৰাধিকৰণৰ পদত ল'ব লাগিব আৰু বাদ বাকী কলেজ এটা বেলেগ ষ্টেটাছত ৰাখিব লাগিব তেওঁলোকৰ এটা মৰ্যাদা আছে মৰ্যাদাত ৰাখিব লাগিব আৰু যাৰ যিটো মানে কোৱালিফিকেশ্যন আছে সেইমতে সেই কেটেগৰীত সোমাবৰ কাৰণে মই অনুৰোধ জনাম যদি পৰৱৰ্তী সময়ত তেওঁলোকে যদি কোনো ব্যৱসায় গ্ৰহণ নকৰে তেতিয়াহ'লে আমাৰ এনেকুৱা ধৰণৰ কাৰ্যসূচী ধৰ্ণা কাৰ্যসূচী অব্যাহত থাকিব